Ure thang dangi mute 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 hoy ne oi bazaror jangiya kini tumi nani ba khujotit makhi sal more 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 hoy ne o ki khobor phal ne thik ase phal lagil apnake amar kane iman somoy roi ase to thik ase moi mur porichoy tu diu ne ki koy মোর নাম পেপুয়া নহয় মই ভতুয়া খোৱা বস্তু দেখিলে কিয় হৈ যাও বাৰু মই খকুয়া হোৱা নাই মোৰ বিয়া আছে নেকি গোসাঁই গাঁৱত কোনোবা যাৰ লগত কৰিম মই অলপ হিয়া দিয়া নিয়া অন্তৰখন মোৰ বৰ বৰলা বুজিছে কি কম মোৰ দুখৰ কথা তিনি বছৰ আগৰ ঘটনা মোৰ দেউতা ঢুকাল দেউতাৰ বয়সৰ গোটেই বুঢ়া মানুহখিনি আহিল মোক সান্তনা দিলে ক'লে হে বাপা পেপুৱা মানে সেই বুঢ়াটো হাপানি আছিলতো এ তই চিন্তা নকৰিবি আজিৰ পেৰে তোৰ ভাইপেৰে বুলি আমাকে ভাবি আমাকে মাতবি তিতাৰ পেৰে গাঁৱৰ যিমান বুঢ়া মানুহ আছিল মই দেউতা বুলি মাতলোঁ আৰু ভাবলোঁ তাৰ ছেকেণ্ড বছৰ মোৰ মা ঢুকা মাৰ বয়সৰ গোটেই বুঢ়ী মানুহখিনি আহিল মোক সান্তনা দিলে ক'লে বাপা পেপুৱা চিন্তা নকৰিবি আজিৰ পেৰে তহঁতৰ মায়ে বুলি আমাকে ভাবি আমাকে মাতবি মাতলোঁ ভাবলোঁ এই বছৰ মোৰ ঘৈণী ঢুকা এজনী ছোৱালী এজনী বোৱাৰী আগবাঢ়ি আহি নক'লে পেপুৱা আজিৰ পৰা তুমি তোমাৰ ঘৈণী বুলি আমাকে ভাবিবা আমাকে মাতিবা কিমান স্বাৰ্থ পৰে ছোৱালীবিলাক হয়নে নহয় ৰাইজ এইখিনিতে সকলোৱে আজিকালি পৰ্টেল চেনেল খুলি আছে হেল্ল' সকলোৱে পৰ্টেল চেনেল খুলি আছে আপোনালোকে জানে আমি সাজু আৰু ময়ো এটা পৰ্টেল চেনেল খুলিম বুলি আশা কৰিলোঁ তাৰপিছত নমস্কাৰ এটা বিগ ব্ৰেকিং নিউজ গোসাঁইগাঁৱত পৰিল বৰফ কেনেকৈ পৰিল বৰফ আহক আমি আপোনালোকক লাইভ দেখাব ওলাইছোঁ গোসাঁইগাঁৱত পৰিল বৰফ ঘটনাস্থলীত আছে আমাৰ সাংবাদিক সাজু হয় সাজু গোসাঁইগাঁৱত কেনেকৈ পৰিল বৰফ কিদৰে পৰিল বৰফ আমি আপুনি আমাক সবিশেষ জনাওঁ সাজু আপুনি শুনি আছেনে সাজু হেল্ল' হেল্ল' সাজু হয় হয় গোসাঁইগাঁৱত কেনেকৈ পৰিল বৰফ কিদৰে পৰিল বৰফ আমাক আপুনি সবিশেষ জনাওক ধন্যবাদ আমি গম পাইছোঁ আপুনি কোৱা কথাখিনি আমি ভালকৈ শুনিব পাৰিছোঁ কিন্তু কেনেকৈ পৰিল বৰফ কিদৰে পৰিল বৰফ আপুনি আমাক সবিশেষ জনাওক হয় সাজু হয় ব্ৰেকিং নিউজ আমি দেখুৱাইছোঁ আপোনালোকক সেই ৰহস্যময় বৰফ চাওক বৰফটো আগতে বহংগ গলি গৈছে ডেকা গাভৰুসকলে বৰফৰ ফটো তুলি ফেচবুকত দিছে হোৱাটছআপত দিছে তেওঁলোকে ৰীল বনাইছে তেওঁলোকে বিভিন্ন আপোনজনলৈ বাৰ্তা শ্বেয়াৰ কৰিছে সদীৰ পৰা ধুবৈলৈকে সকলোতে বিদ্যুৎজীৱীসকলে গৰিহণা দিছে যে এই ৰহস্যময় বৰফ এতিয়ালৈকে কিয় সংৰক্ষণ কৰা হোৱা নাই বহুতে অনুমান কৰিছে যে মহাকাশৰ এলিয়েনবিলাকে খেলি থাকোঁ তেওঁলোকে পোৱালিবিলাকৰ হাতৰ পৰা এই বৰফ সৰি পৰিব বুলি অনুমান কৰিব বিচাৰে ভূমিকম্প যে হৰ বৰষুণ কৰি আছে এই বৰষুণৰ পৰা গোটা লাগি বা তই মহাকাশৰ পৰাই বৰফ পৰা বুলি অনুমান কৰিছে বহুতে সাজু মই গম পাইছোঁ যে এয়া কোনো বাহিৰৰ শক্তিৰ অভিপ্ৰায় হ'ব পাৰে কিন্তু আপুনি আমাক সবিশেষ এতিয়ালৈ জনোৱা যায় যে গোসাঁইগাঁৱত কেনেকৈ পৰিল বৰফ কিদৰে পৰিল বৰফ আপুনি আমাক সবিশেষ জনাওক সাজু হয় ব্ৰেকিং নিউজ আমি দেখুৱাইছোঁ আপোনালোকক সেই ৰহস্যময় বৰফ যি বৰফৰ কাৰণে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে লাখ লাখ লোক আহি ভৰি পৰিছে এই বৰফ চাবৰ কাৰণে হেতা ওপৰা লাগিছে এগৰাকী দাদা দেখিছোঁ ইয়াত বৰফৰ কাষত ৰখি আছে হাতত কিবা এটা আছে আমি হাতলৈকে নাযাওঁ আমি পুনৰ পৰা দাদাৰ ওচৰত যাব বিচাৰিছোঁ এই বৰফ দেখা পৰা আপোনাৰ অনুভৱ কেনেকুৱা বঢ়িয়া হয় ব্ৰেকিং নিউজ দাদাই কৈছে যে অনুভৱ দেখা
বরিয়া নিশ্চয় কব লাগবে যে এই বরফর কারণে এই বরফর লোক কেন্দ্র করে হাজার হাজার লোক ইয়াত ভর্তি হয়েছে এই বরফর কেন্দ্র করে যদি কিনা ঘটনা হয় আমি কেমেরার ওসব দূর দূর লাগে আরক্ষী বিষয়া এতালে মতদান করা হওয়া নাই নিশ্চয় কবলে যদি বরফর কেন্দ্র করবা দূর হয় হয় সাজু আমি গম পাইছো কথাখি কিন্তু আপনি আমার সবিশেষ জনাব যে গোসাইঘাট পড়িল বরফ কেন পড়িল বরফ কি দরে পড়িল বরফ আপনি আমার সবিশেষ জনাব সাজু হয় ব্রেকিং নিউজ আমি দেখাইছো আপনার এই রহস্যময় বরফ এই বরফ এগারী আমার নব আমার কাছে বহি আছে মানে পোনে পোনে নব রিচার্জ যাব বিচারিছো যে এই বরফ দেখা পা আপনার অনুভব কেন ভাল লাগিল হয় আর কৃষ্ণ নামার ডেকাজনে এনেকা বরফ আপনার কেতে কিনে দিছিল নাকি হয় ব্রেকিং নিউজ কব লাগবে যে এই বরফ দেখা পাই আর বিভিন্ন জনে এতালে কে যে এনেকা বরফ উপহার দিয়া নাই কিন্তু নিশ্চয় কবলে যে এই বরফে কেন্দ্র করে যদি কিনা দুর্ঘটনা হয় লাখ লাখ লোক আর হাজার হাজার লোক কোটি কোটি লোক আহি ভয় পড়ছে বরফ তো আগত বহন্ত গলি গেছে নিশ্চয় এক্সক্লুসিভ অকল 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 র ফুটেজ দেখাইছো আপনার আমার চেনেলত সেই ফুটেজের কারণে যে লাখ লাখ লোক হাজার হাজার কোটি কোটি লোক ভয় পড়ছে আর লোক লোক লুকায়ণ্য হয়ে পড়ছে আপনার বাইক টিভি দেবলে পিছিয়ে যাক হয় ব্রেকিং নিউজ আমি মই ষ্টুডিওর পৰা ইয়ালৈ দৌৰি আহিলোঁ হেৰৌ কেনেকৈ পৰিল বৰফ কি দৰে পৰিল বৰফ কি উল্টা উল্টা কথা কৈছ আচল কথাটো নকওঁ কিয় অ ছাৰ আপুনি ষ্টুডিঅ'ৰ পৰা এইখিনি পালে অ এই বৰফটো ক'ৰ পৰা পৰিছে কেনেকৈ পৰিছে ক'ব লাগে অ তাৰপিছত ঘটিটো ব্ৰেকিং নিউজ হৈ থাকিব মানে চাওক আজি গোসাইগাঁৱত বিহু আছে অ এজনী ছোৱালীৰ বয়ফ্ৰেণ্ড থাকে বঙাইগাঁৱত অ বঙাইগাঁৱৰ পৰা আইচক্ৰীম কিনি আনি ছোৱালীটোক দিছিল অ সেই ল'ব লওঁতে বাপেকে দেখা পালে অ সেই বাপেকক দেখার লগে ছোৱালী হাতৰ পৰা থকব কাষে আইচক্ৰীম পৰি গ'ল হ্যাঁ এতিয়া মই যদি টিভিত ব্ৰেকিং নিউজ চলাও ছোৱালী হাতৰ পৰা সৰি পৰিল আইচক্ৰীম এইটো ব্ৰেকিং নিউজ কোনে চাব টিআরপি কোনো নাচায় এনেকুৱা যেতিয়া ক'ব তেতিয়া চৰকাৰে লৈ চাওক আপোনালোকৰ দিনত আপুনি তেনেকে নক'ব আপোনাৰ এনেকৈ যেতিয়া কাজিয়া লাগে আমি কম বিৰতি বুলি কয় চাবোনৰ তেলৰ শ্বেম্পুৰ এডভাৰ্টাইজ সোমাই দিম তেনেকে পইচা আহিব তেনেকে টিআরপি আহিব আপোনাৰ মতে চেনেল নচলে বঢ়িয়া বঢ়িয়া তেনেহ'লে মই ষ্টুডিঅ'ত যাওঁ তুমি আৰম্ভ কৰা হয় হয় চাজু কেনেকৈ পৰিল বৰফ কিদৰে পৰিল বৰফ আপুনি আমাক সবিশেষ জনাই থাকক হয় ব্ৰেকিং নিউজ আমি দেখুৱাইছোঁ আপোনালোকক সেই ৰহস্যময় বৰফ যে বৰফৰ কাৰণে লাখ লাখ লোক হাজাৰ হাজাৰ লোক এতিয়ালৈকে হয় হয় ধন্যবাদ চাজু ধন্যবাদ এবাৰ জোৰে হাত চাবৰি